নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হিন্দুস্তান ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅটো সম্পূৰ্ণ শেষলৈ চাই থাকিব। বন্ধুসকল, ৰাজ্যৰ মহিলাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। চৰকাৰে তেওঁলোকৰ বেংক একাউণ্টত দিব 3600 টকা, অৰ্থাৎ 3600 টকাকৈ তেওঁলোকৰ বেংক একাউণ্টত প্ৰদান কৰিব আইদেউ সন্দিকৈ মহিলা সন্মান আঁচনিৰ জৰিয়তে। বন্ধুসকল, আগতে আপোনালোকক নটিফিকেশ্যনখন জনাই দিছিলো যে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগে, ক'ত গৈ আবেদন কৰিব লাগে। আজিৰ এইটো ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ সবিশেষ জনাম, কৈ আপুনি আবেদন কৰিব, লগতে কিমান টকাকৈ আপোনালোকে পাব, কোন শ্ৰেণীৰ মানুহে ইয়াৰ কাৰণে আবেদন কৰিব লাগিব, লগতে আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব সবিশেষ এই ভিডিঅ'টোত জনাম। ভিডিঅ'টো আপুনি শেষলৈ চাই থাকিব। আৰু যদি আপুনি অনলাইন হিন্দুস্তান ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে, তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে এই ভিডিঅটো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব। আপুনি দেখিবলৈ পাইছে আইদেউ সন্দিকৈ মহিলা সন্মান আঁচনি। এই আঁচনিখনৰ জৰিয়তে কোনসকল মহিলাই আচলতে লাভ কৰিব টকা, ইয়াতে আপুনি দেখিবলৈ পাইছে পেঞ্চনৰ পৰিমাণ প্ৰতি মাহে পাব 300 টকা। যিসকল মহিলাৰ বয়স হৈছে 35-60 বছৰ তেওঁলোকেহে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে কোনসকল মহিলাই এই টকাখিনি নাপাব, কোনো চৰকাৰী অৰ্ধ চৰকাৰী ৰাজহুৱা খণ্ডৰ কোনো গোট অথবা চৰকাৰী অনুদান পোৱা কোনো সংগঠনৰ চাকৰিয়াল হ'ব নোৱাৰিব। আৰু যদি আপোনালোকে ঘৰত এনেকুৱা ধৰণৰ চাকৰি আছে, অৰ্থাৎ প্ৰাইভেট চাকৰি নাইবা নন গভৰ্ণমেণ্টেল নাইবা গভৰ্ণমেণ্ট নাইবা যদি আপোনালোকে কিবা সন্থাত কাম কৰে, তেনেহ'লে আপোনালোকে এই টকাখিনিৰ পৰা আপোনালোকে বঞ্চিত হ'ব, আপোনালোকে নাপাব। লগতে চৰকাৰী পেঞ্চনদাৰী হ'ব নোৱাৰিব। যদি আপোনালোকে অল্ড পেঞ্চন নাইবা কিবা কিবি পেঞ্চনৰ টকা পাই আছে, তেনেহ'লে আপোনালোকে এই টকাখিনি নাপাব। বছৰেকীয়া আয় আপোনালোকৰ 50,000 টকাৰ তলত হ'ব লাগিব, অৰ্থাৎ যিটো আপোনালোকৰ এনুৱেল ইনকাম আছে 50,000 তলত হ'লেহে আপুনি আবেদন কৰিব পাৰিব। লগতে আপুনি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, আপোনালোকে অন্য কোনো ৰাজ্যত থাকিব নালাগিব। আপোনালোক যদি অসমত থাকে তেতিয়াহে ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু আপোনালোকৰ প্ৰয়োজনীয় নথি পত্ৰ অৰ্থাৎ ডকুমেণ্ট আপোনালোকৰ লাগিব। আবেদনকাৰীৰ প্ৰথমতে আপোনালোকৰ একবি পাছপোৰ্ট চাইজ ফটো লাগিব, লগতে বেংক একাউণ্টৰ সবিশেষ, অৰ্থাৎ আপোনালোকৰ যিখন বেংক একাউণ্ট আছে সেইটো পাছবুকটো আপোনালোকে ফটো ষ্টেট কৰি দিব লাগিব। লগতে আপোনালোকৰ বয়সৰ প্ৰমাণ পত্ৰ হিচাপে পেন কাৰ্ড নাইবা আধাৰ কাৰ্ড নাইবা ভোটাৰ আইডি আপুনি ইউজ কৰিব পাৰিব, অৰ্থাৎ দিব পাৰিব। উপযুক্ত কৰ্তৃপক্ষ অৰ্থাৎ আপোনালোকৰ গাঁও পঞ্চায়ত যিখন আছে সেই গাঁও পঞ্চায়তৰ এখন চাৰ্টিফিকেট লাগিব, নাইবা যদি আপোনালোকে আৰ্বান এৰিয়াত থাকে তেনেহ'লে আপোনালোকৰ পৌৰসভাৰ এখন চাৰ্টিফিকেট লাগিব। লগতে আপোনালোক যদি এজন অবিবাহিতা মহিলা, তাৰ কাৰণে আপোনালোকৰ যিখন পঞ্চায়ত আছে নাইবা পৌৰসভা আছে তাৰ পৰা অবিবাহিতাৰ প্ৰমাণ পত্ৰ ল'ব লাগিব। আবেদনকাৰীগৰাকী বিবাহ বিচ্ছেদ হোৱা বা অকলে থকা, বিচ্ছেদৰ উপযুক্ত ন্যায়িক প্ৰমাণ পত্ৰ অৰ্থাৎ এফিডেভিট আপোনালোকৰ লাগিব। উপযুক্ত কৰ্তৃপক্ষ গাঁও পঞ্চায়ত পৌৰসভাৰ পৰা আবেদনকাৰী অকলে থকাৰ প্ৰমাণ পত্ৰ ল'ব লাগিব। তো এইকেইটা ডকুমেণ্ট হ'লেহে আপুনি ইয়াৰ কাৰণে আবেদন কৰিব পাৰিব। লগতে আবেদনৰ অন্তিম তাৰিখ হৈছে 18 জানুৱাৰী 2021। 18 তাৰিখৰ আগত আপুনি আবেদন কৰিব লাগিব। বন্ধুসকল, আপোনালোকক চিম্পলি জনাই আছোঁ, যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ যিখন গাঁও পঞ্চায়ত আছে, আপোনালোকে সঁচাকৈ এই আঁচনিখনত আবেদন কৰিব বিচাৰে, লগতে আপোনালোকৰ ঘৰত যদি এনেকুৱা মহিলা আছে, তেওঁলোকৰ যদি এনেকুৱা ইলিজিবিলিটি আছে, তেনেহ'লে আপোনালোকে তেওঁৰ কাৰণে এই কামখিনি কৰক। আপোনালোকৰ যিখন গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়তত গৈ আপোনালোকে আবেদনটো কৰি লওক, আপোনালোকৰ আবেদনটো সম্পন্ন হৈ যাব। লগতে আপোনালোকে প্ৰতিটো মাহতে 300 টকাও পাব। আপোনালোকে এটা বছৰত 12টা মাহত আপোনালোকে যিহেতু 300 টকা পাব, 12টা মাহত আপোনালোকে পাব 3600, অৰ্থাৎ 3600 টকা আপোনালোকে পাব এটা বছৰত। আবেদন কৰিবলৈ দেখিবলৈ পাইছে আবেদনৰ লগতে সবিশেষ জানিবলৈ সমীপৰ গাঁও পঞ্চায়ত, BCDC, BDC লগতে পৌরসভা, পৌর নিগমের কার্যালয়ের সঙ্গে যোগাযোগ করক। বন্ধুসকল, আপনার গাঁও পঞ্চায়েত গলেই হব, লগতে আপনাদের 18 জানুয়ারির আগতে আবেদন করব লাগিব। যখন মহিলায় অরুণোদয় আসনির টাকা পায় তেওঁলোকে কিন্তু ইয়ার কারণে আবেদন করব নোৱাৰিব। ইয়াতে উল্লেখ করা আছে যে যখন মানুষে সরকারি পেনশনদারী হব নোৱাৰিব, অর্থাৎ যদি আপনার আগতে পেনশন পায় তেনেহলে আপনি ইয়ার কারণে আবেদন করব নোৱাৰিব। অকল আপনাদের নিশ্চয় এটা জানিব পাৰিছে, যদি আপনার ঘরত এনেকুৱা ধরনের মানুষ আছে নাইবা অবিবাহিতা বিবাহ বিচ্ছেদ হওয়া মহিলা আছে, তেনেহলে আপনি তেওঁলোকৰ কাৰণে এই কামখিনি কৰক। তেওঁলোকৰ কাৰণে আপোনালোকৰ যিখন পঞ্চায়ত আছে সেই পঞ্চায়তত গৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো লৈ লওক আৰু আবেদনটো কৰি লওক।